অহা 2 অক্টোবৰত আমি চাহ বাগিচাৰ প্ৰায় 120খন হাইস্কুল আমি একেলগে মুকলি কৰিম, মানে কাম আৰম্ভ কৰিম। আৰু এপ্ৰিলত আমি এই হাইস্কুলবিলাক আমি নিৰ্মাণ কৰিম। আৰু এই হাইস্কুলখিনিয়ে হ'ব স্বাধীনতাৰ 70 বছৰ পিছত বাগানত নিৰ্মাণ হোৱা প্ৰথম হাইস্কুল। আমাৰ যিটো আঁচনি আছিল সেইটো হ'ল চাহ বাগিচাৰ ধন পুৰস্কাৰ মেলা। এই বছৰ আমি 3000 টকা এই বেংক একাউণ্টখিনিত দিবৰ কাৰণে আমি সিদ্ধান্ত লৈছোঁ। চ' 7,15,000 ব্যক্তিয়েতো পাবই, চ' ইট মাইট গ' লিটল মোৰ, মই আশা কৰিছোঁ অলমষ্ট 8 লাখ। যদি 8 লাখ হৈ যায় অসমৰ প্ৰতিগৰাকী চাহ শ্ৰমিকৰ এটা বেংক একাউণ্ট হৈ যাব, উইল হেভ 100% বেংকিং কভাৰেজ। চ' উই আৰ গোয়িং টু স্পেণ্ড এৰাউণ্ড 250 ক্ৰ'ৰ্ছ অন দিছ। চ' 8,000 কৰি নাই 3,000 কৰি এৰাউণ্ড 8 লাখ, 7,15,000 তো হ'বই, কিন্তু মই ভাবোঁ যে ইট উইল গ' আপ টু 8 লাখ। চ' 8 লাখ বেংক একাউণ্টত আমি আৰু 3,000 কৈ টকা জমা দিম।